जन्म छमाहर পৰা অকমান তার দেহত বিসংগতি দেখা পাইছিল ডক্টরে জোড়াটোৰ এজন ডক্টরে তেও ডিব্ৰুগড়লে মোক এজন ডক্টর নম্বৰ দিছিল নয়ন উপাধ্যায় তেখেতৰ গুইলে লৈ গৈছিল তেখেতে কিছুমান দৰৱ পাতি দিছিল আৰু থেৰাপি কৰিলে সিটি স্কেন কৰিছিল ব্ৰেইনৰ কিবা অকমান ডিফেক্ট বুলি কৈছিল তেতিয়া তারপরা সেই দরবখানি মোক তিন বছর খুয়াবর কারণে তখেতে উপদেশ দিছিল তিন বছর খুয়ালো খুয়াই আকো সুফল মানে পালো তারপরা আহি আকো গুয়াহাটি যাওয়ার কথা চিন্তা করেছিল গুয়াহাটিলে লই গেছিল তাত প্রায় এমাহ মান ফিজিওথেরাপি দিয়েছিল তাতে থাকি লৈছিল যথেষ্ট খা খরচাও হয়েছিল মোক গতিকে এই এমাহতো মই একো মানে সুফল নপায় ঘরলৈ ঘুরি আহিলো আহি আপনার গাঁৱৰ হেমোপেথিক চিকিৎসা আছিলে সেইখিনিও কৰালো আমাৰ তিয়কতো হেমোপেথিক চিকিৎসা আছিলে সেইখিনিও কৰাই চাইছিলোঁ তাৰপিছত এতিয়ালৈকে মই একো মানে তাৰ সুফল পোৱা নাই তাৰ এতিয়া বয়স মাত্ৰ 5 বছৰ সোমাইছে আৰু গতিকে এতিয়া মই আমাৰ স্বাস্থ্যমন্ত্ৰী মহোদয় আৰু আমাৰ মুখ্যমন্ত্ৰী মহোদয়ৰ পৰা অকণমান আৰ্থিক হিচাপে সহায় বিচাৰিছোঁ লগতে আমাৰ স্থানীয় বিধায়িকা মহোদয়াকো এই কথা অৱগত কৰিব বিচাৰিছোঁ যে মোক অকণমান আৰ্থিক হিচাপে সহায় কৰিব বুলি মই আশা ৰাখিছোঁ আৰু মই ল'ৰাটো যাতে চিকিৎসাৰ কাৰণে নিশ্চয় কিবা এটা পাম বুলি ভাবিছোঁ সেইখিনিকে মই এতিয়া আপোনাক অৱগত কৰিব বিচাৰিছোঁ।